জিএমসিত আমি ক্যান্ডিডেট দিয়া নাছিলোঁ বা আগত আমি তেনেকৈ ইলেকশ্যন ইয়াতে খেলা নাই, এই বেলিও আমি ক্যান্ডিডেট দিয়া নাই। কিন্তু আমি ভাবিছিলোঁ যে আপোনাৰ চেকুলাৰ ভোটখিনি একত্ৰিত হ'লে হয়তো কংগ্ৰেছৰ অলপ লাভ হ'ব, কিন্তু সেইটো দেখা গ'ল তেনেকুৱাও নহ'ল। এতিয়া আটাইকেইটা ছিটতে প্ৰায় দুখনৰ বাহিৰে বিজেপি অগ্ৰগতি লাভ কৰি আছে বা জিকিছে। কংগ্ৰেছৰ এতিয়া কি উত্তৰ দিব তেখেতসকলক? কংগ্ৰেছ যদি কেইখনমান আসন পালে আমাৰ আমি ভাল পালোঁহেঁতেন। এতিয়া মানুহে গুৱাহাটীৰ মানুহে যদি কংগ্ৰেছক ৰিজেক্ট কৰিছে, এইটো মই ভাবোঁ অস্বাভাৱিক একো। এইকাৰণে নহয়, ভূপেন বৰা ডাঙৰীয়াই নিজেই কৈছিল যে তেখেতসকলে ইলেকশ্যন ডিউৰিং ইলেকশ্যন তেখেতৰ বক্তব্য আছিল যে আমি আগত AODF-ক মাৰি ল'ম, তাৰপিছতহে বিজেপিৰ লগত যুঁজিম। অৰ্থাৎ গুৱাহাটীত কংগ্ৰেছে যুঁজাই নাছিল, কংগ্ৰেছে চেৰেণ্ডাৰ কৰিছিল বিজেপিৰ সন্মুখত। এইটো দুৰ্ভাগ্যজনক। আৰু আমি যে আগতে কৈ আছিলোঁ যে কংগ্ৰেছৰ মাজত ডাঙৰ ডাঙৰ বিজেপিৰ এজেণ্ট আছে, এতিয়া কংগ্ৰেছৰ সভাপতিজনে এজেণ্ট হিচাপে প্ৰমাণিত হ'ল। তেখেতে GMC-ত ইলেকশ্যন চলি আছিল, বিজেপিৰ বিৰুদ্ধে যুঁজিব লাগিছিল, আমি কেণ্ডিডেট দিয়া নাছিলোঁ, আমি কেণ্ডিডেট দিলে তেখেতসকলে আপত্তি কৰে যে AODF-এ ভোট কাটি দিলে, AODF-এ বিজেপিক সহায় কৰিলে, এনেকুৱা ধৰণৰ কথা কোৱাৰ তেখেতসকলে সুযোগ পায়। এই বুলিতো সেই সুযোগটো নাছিল তেখেতসকলৰ। গতিকে আমি কোনো ভোট কাটা নাই, কাৰো কোনো ক্ষতি কৰা নাই, আমি গুৱাহাটীত এইকেইদিন ওলোৱাই নাই, ক'তো যোৱাও নাই। আমি এই সুযোগটো কংগ্ৰেছে ল'ব লাগিছিল, কিন্তু কংগ্ৰেছে ল'ব নোৱাৰিলে। আৰু কংগ্ৰেছে ল'ব নোৱাৰিলে মানে কংগ্ৰেছে আগতীয়াকৈ চেৰেণ্ডাৰ কৰিছিল। ভূপেন বৰা নিজে কৈছিল যে আগত UDF-ৰ লগত খেলিম, UDF-ক শেষ কৰিম, তাৰপিছতে বিজেপিৰ লগত যুঁজিব। তো আল্টিমেটলি এইটো মই ভাবোঁ কংগ্ৰেছৰ কাৰণে প্ৰত্যাশিতই ৰিজাল্ট এইটো। কিন্তু আমি বিজেপিৰ বিৰুদ্ধে ষ্ট্ৰং এটা অপজিশ্যন ফ'ৰ্চ গুৱাহাটীত আহিলে ভাল পালোহেঁতেন। কিয়নো বিজেপিয়ে গুৱাহাটীত আপোনাৰ বিজেপি চৰকাৰ থকা সত্ত্বেও অসমত গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যনত যোৱা বুলি বিজেপিৰ হাতত আছিল। কিন্তু গুৱাহাটীৰ যিবিলাক সমস্যাবিলাক কিন্তু সমস্যা হৈ আছে। খোৱাপানীৰ সমস্যা, কৃত্ৰিম বানপানী, এইকেইদিন আগত আপোনালোকে দেখিছে ভোট দিয়াৰ আগদিনাখনো কৃত্ৰিম বানপানীত বিভিন্ন ভোট চেণ্টাৰৰ আগত পানী জমা হৈ গৈছে, এনেকুৱা এটা অৱস্থা হৈছে। ৰাস্তা ঘাট যানজট, এই সব সমস্যা গুৱাহাটীবাসীৰ কাৰণে আছে। বিজেপিও যেনেকৈ সঠিকভাবে কাম কৰিব লাগে কৰা নাই। ষ্ট্ৰং এটা অপজিশ্যন নাথাকিলে মানে মইমতালি কৰে যিকোনো চৰকাৰ, যিকোনো বডি। এতিয়া বিজেপি আকৌ মইমতালি কৰাৰ সুযোগ পাব, কিয়নো অপজিশ্যন নাই। অপজিশ্যন লেছ গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন হ'ব, এইটো এটা মানে ভাল চিম্পটম নহয় ডেম'ক্ৰেচিৰ কাৰণে। আমি যিহেতু অংশগ্ৰহণেই কৰা নাই, গতিকে বেলেগ যদি এটা ফ'ৰ্চ ষ্ট্ৰং অপজিশ্যন ওলাই আহিলেহেঁতেন আমি ভাল পালোহেঁতেন। সেইটো নকৰাৰ কাৰণে আমি দুখিত। কিন্তু যিহেতু কংগ্ৰেছে নিজেই চেৰেণ্ডাৰ কৰিছিল, তাতে আৰু ক'ব লগা মোৰ একো নাই। কংগ্ৰেছে এইখিনি উত্তৰ দিব। হয়, আপ আৰু AJP-ৰ এখন এখন আসন জিকিছে। মই তেখেতক কংগ্ৰেচুলেশ্যন জনাইছোঁ তেখেতসকলক। আৰু এই জিতেও আপোনাৰ বিজেপিৰ মুখত এটা তামাচা পৰিছে। বিজেপি আপোনালোকৰ কিছুদিনৰ পৰা প্ৰচাৰ কৰি আছিল, মানে সংখ্যালঘুৰ মাজত এটা বিভাজনৰ সৃষ্টি কৰি আছিল বিজেপিয়ে। খিলঞ্জীয়া, অখিলঞ্জীয়া, আপোনাৰ নানান ধৰণৰ কথা বতৰা কৈ বিজেপিয়ে সংখ্যালঘুৰ মাজত এটা বিভাজন অনাৰ চেষ্টা কৰিছিল। এতিয়া সেইসকলে যিসকলক মানে বিজেপিয়ে বিভাজন কৰাৰ চেষ্টা কৰিছিল, তেখেতসকলে এটা ভাল উত্তৰ দি দিছে যে বিজেপিৰ এই বিভাজনত আমি নাই। এতিয়া 1 নম্বৰ ৱাৰ্ডত যিজন জিকিছে খিলঞ্জীয়া মুছলমান ল'ৰা, আপোনাৰ 42 নম্বৰ ৱাৰ্ডত যিজনী মহিলা জিকিছে তাই খিলঞ্জীয়া এজনী মহিলা, মানে খিলঞ্জীয়াতো সবেই অসমৰ, কিন্তু বিজেপিৰ মানে বিজেপিৰ ধাৰণা হিচাপে খিলঞ্জীয়া মুছলিম। এতিয়া বিজেপি যিটো বিভাজনৰ ৰাজনীতি কৰি আছিল, তো সেইসকল খিলঞ্জীয়া সংখ্যালঘুসকলেও মানে বিজেপিৰ ধাৰণা হিচাপে যিসকলক খিলঞ্জীয়া সংখ্যালঘু বুলি ভাবে, সেইসকলেও বিজেপিক এটা শিক্ষা দিছে। সৰু সৰু গজাল আৰু কিছু লাগিব কংগ্ৰেছৰ। এইটো আপোনালোকে দেখি আছে, নাম ওলাই আছে, বিস্মিতা গগৈৰ কথা ওলাই আছে, আৰু বহুকেইজন ৰথী মহাৰথীৰ কথা ওলাই আছে। ৰিপুণ বৰা ডাঙৰীয়া কংগ্ৰেছৰ 6 বছৰৰ সভাপতি আছিল, 6 বছৰ তেখেতে কংগ্ৰেছত আছিল। তেখেতে যেতিয়া ওলাই গ'ল, আল্টিমেটলি কথাটো তেনেকুৱাই। এতিয়া বাচা কোচা যিমানখিনি আছে এইখিনিও কংগ্ৰেছে ধৰি ৰাখিব পাৰিলে ভাল কথা, কিন্তু কংগ্ৰেছে নিজৰ ইচ্ছা নাই তেখেতসকলে ধৰি ৰখাৰ। কংগ্ৰেছে এতিয়া পাৰ্চনেলি AODF-ক লৈছে, আমাৰ কংগ্ৰেছৰ লগত কোনো মানে যুঁজ নাই, আমি বিজেপিৰ লগত যুঁজিম, সাম্প্ৰদায়িক বিজেপি, অসম বিৰোধী বিজেপিৰ লগত আমাৰ যুঁজ। গতিকে এতিয়া কংগ্ৰেছত কি চলি আছে সেইখিনি খবৰ কংগ্ৰেছে ৰাখক। আব্দুল খালেক ডাঙৰীয়া কি কৈছে এতিয়া তেখেতৰ মুখতহে কৈছে, ভিতৰত তেখেতৰ কিমানখিনি কম্পন হৈ আছে তেখেতে নিজে গম পায়। সন্মুখতে MP ইলেকশ্যন আছে, কিমানজনৰ লগত ভিতৰি ভিতৰি তেখেতে সম্পৰ্ক কৰি আছে যে মিত্ৰতাটো থাকিলেই ভাল আছিল,
কেনো অহা এমপি ইলেকশন তেখেতর কারণে ডাঙর বিপদ বরপাটাত হব এই কথাটা তেখেতে জানে কিন্তু মুখত এটা কথা কই দিব লাগে তেখেতে সেই কারণে কইছে বসন্ত দাস ডাঙরিয়াক মই ধন্যবাদ জ্ঞাপন করছো তেখেতে কংগ্রেস আর ইউডিএফ ওর ভোটত জিকিছে তেখেতে এই কথাটা ভালদরে অনুধাবন করে যে ইউডিএফর ভোট নহলে আপনার মঙ্গলদত জিকিব নয় সেই কারণে প্রয়োজন আছে বলে তেখেতে অনুভব করেছে কমসে কম তো এইখানে করেছে এতিয়া তেখেতকলর বটদ্রোয়ার বিধায়িকাজনকেও যদি সুদে যে মিত্রতা হব লাগিব না থাকিব লাগে না নাই হ্যাঁ শিবামণি বরা চাব কি কয় কেন ইউডিএফর ভোটতহে শিবামণি বরা জিকিছে দুধনর এমএলএ জন ইউডিএফর সাপোর্টত ভোটতহে জিকিছে সেইজনক সুদিব মিত্রতা থাকিব লাগে না নাই আপনার রহার এমএলএ জন যে গুছিয়ে গল হ্যাঁ ঠিক রহারজনকও সুদিলে তেনে কলে হেতেন বরপেটা সদরের বিধায়কজনও তেনে কব ঠিক যি সিটবিলাক এ ইউডিএফর সহযোগত তেখেতকলে জিকিছে সেই বিধায়কসকলক সুদিলে তেখেতকলে কথাটো কব কিন্তু কংগ্রেসের যেটা আচরণ কংগ্রেসের যেটা চরিত্র কংগ্রেসের যেটা অবস্থা এনেকার অবস্থাত কংগ্রেসের লগত আর কোন মিত্রতা করিব এটা নাও যার মানে মানে ফুটা থকা নাও পানিত নমালেই বুড় যাব তেনেকুৱা নাওত কোনে যাত্রী হব বিচারিব গতি তেনেকুৱা নাওর আর যাত্রী হওয়ার ইউডিএফর কোনো প্রয়োজন নাই ইউডিএফ মই আগত কৈছো মোর দলক মই কম একলা চলো নীতিত চলিব লাগে শক্তিশালীভাবে আমি সংগঠন করে আছো আর অসমৰ জনতার স্বার্থত শক্তিশালীভাবে আমি অকলে কাম করে আগবাড়ি যাম এর মই নাম কোৱা নাই কারো মই কৈছো কংগ্রেসের বিধায়ক আমার টাচত আছে এজনতকৈ অধিক আমার যোগাযোগত আছে আর তেখেতকলে সময়মতে আহিব খুব বেশি দিন অপেক্ষা করব না লাগে গতি জনাম আহিব সময় সময়মতে হব আলোচনা চলি আছে আলোচনা ক্লিয়ার হয়ে গেলে জনাম আপনার মই নাম কারণ কোৱা নাই মই কৈছো যে একাধিক বিধায়ক এজনতকৈ অধিক বিধায়ক আমার টাচত আছে যোগাযোগত আছে আর সেই সকল আহিলে আপনার জানাম আমি। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।